প্ৰথমে নিতা কিচেনলৈ সকলোকে স্বাগতম জনালোঁ। এতিয়া যিহেতু আমৰ সিজন চলি আছে আৰু বজাৰত চাৰিওফালে আমেৰে ভৰপূৰ হৈ গৈছে আৰু এইটোৱে সময় আমি আম হেপাহ পলুৱাই খোৱাৰ নহয়নে? সেয়েহে মই আজি বনাবলৈ লৈছোঁ মেংগো মিল্কশ্বেক। খাবলৈ বহুত বেছি টেষ্টি হয় আৰু বনাবলৈ একেবাৰে সহজ। তেন্তে চাওঁচোন আহক মইনো কেনেকৈ বনালোঁ। মেংগো মিল্কশ্বেক বনাবলৈ মই 2টা মিডিয়াম সাইজৰ পকা আম লৈ লৈছোঁ। প্ৰথমে মই আমৰ বাকলিখিনি ভালকৈ গুচাই ল'ম। আমৰ বাকলিখিনি গুচোৱাৰ পিছত মই এইখিনি সৰু সৰুকৈ পিচ কৰি ল'ম। গোটেইখিনি পিচ কৰা হৈ গৈছে। এতিয়া মই মিক্সিৰ এটা জাৰ লৈ লৈছোঁ আৰু মিক্সিৰ জাৰটোতে কটা আমখিনি দি ল'ম। গোটেইখিনি আম একেলগে দি দিছোঁ আৰু তাতে দি দিছোঁ এগিলাচ গাখীৰ। গাখীৰখিনি মই গৰম কৰি ঠাণ্ডা কৰি ৰাখিছিলোঁ আৰু বাকী এগিলাচ গাখীৰ পিছত আমি দিম। প্ৰথমতে এইখিনি ব্লেণ্ড কৰি ল'ম আৰু এতিয়া ইয়াতে দি দিছোঁ 2 চামুচ চেনি আৰু দিম 2টা ইলাচি মই খুন্দি লৈছোঁ, সেয়া দি দিছোঁ। এতিয়া ঢাকোন মাৰি এইখিনি ব্লেণ্ড কৰি ল'ম। ব্লেণ্ড কৰা হৈ গৈছে। এতিয়া পুনৰ বাকী থকা গাখীৰখিনিও দি দিম। গাখীৰখিনি দিয়াৰ পিছত পুনৰ ব্লেণ্ড কৰি দিম। এয়া ব্লেণ্ড কৰা হৈ গ'ল। মেংগো শ্বেক ৰেডি হৈ গ'ল। ইয়াতকৈ বেছি ডাঠ বা ইয়াতকৈ বেছি পনীয়া কৰিব নালাগে। এতিয়া মই 2টা চিচাৰ গ্লাছ উলিয়াই লৈছোঁ আৰু তাত সাৰ্ভ কৰিবৰ বাবে আমি মেংগো শ্বেকখিনি উলিয়াই লওঁ। এতিয়া আমি মেংগো শ্বেকখিনিৰ ওপৰত ড্ৰাই ফ্ৰুটছেৰে সজাই দিম। ইয়াত ড্ৰাই ফ্ৰুটছ আপোনালোকে যিকোনো ল'ব পাৰে। মই লৈছোঁ আলমণ্ড আৰু কাজু বাদাম লৈছোঁ। এইখিনি সৰু সৰুকৈ কাটি লৈছোঁ। তাৰ ওপৰত এনেকৈ সজাই দিছোঁ। এতিয়া এই মেংগো শ্বেকখিনি 2 ঘণ্টামান সময়ৰ বাবে ফ্ৰিজত থৈ দিব। তেতিয়া আপোনালোকে গৰমত খাই ভাল পাব। আৰু আপোনালোকে এই মেংগো শ্বেক নিশ্চয় এবাৰ ট্ৰাই কৰিব। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।